ইতিমধ্যেই আমি কৈ আছোঁ যে উত্তৰ গুৱাহাটীৰ দৌলগোবিন্দ মন্দিৰৰ যি সুকীয়া মাদকতা হোলী গতিকে প্ৰতিটো দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই অনুষ্ঠানৰ যোগেৰে ইয়াত কমিটিৰ লোক আছে কেনেকুৱা ধৰণৰ তেওঁলোকৰ আয়োজন কেনেকুৱা ধৰণৰ উদযাপন গতিকে সকলো কথা জনাৰ চেষ্টা কৰিম যিহেতু আজি তৃতীয়টো দিন গতিকে প্ৰথমতে সুধিম যে উত্তৰ গুৱাহাটী বুলি কোৱাৰ লগে লগে প্ৰাণ কেন্দ্ৰ হৈ পৰে দল গোবিন্দ মন্দিৰ গতিকে কেনেকুৱা ধৰণৰ হৈছে এইবাৰ বিশেষ কি কি আয়োজন কৰা হৈছে বিশেষ মানে আমাৰ গোটেইকেইদিন বিশেষে হয় তাৰমানে কি হৈছে আমি পাঁচদিনীয়া কাৰ্যসূচী পূৰ্বৰ পৰা চলি আছে এতিয়াও চলি আছে পাঁচদিনীয়া কাৰ্যসূচী আজি তৃতীয় দিন তৃতীয় দিনত আমাৰ নৃত্য পূজাখিনি হোৱাৰ পিছতে আমাৰ নাম প্ৰসণ্ড হয় তাৰপিছত ভাগৱত হয় তাৰপিছত দৰ্শনৰ কাৰণে আমাৰ মন্দিৰ খুলি দিয়ে দৰ্শনাৰ্থীৰ ভিৰ হয় দৰ্শনাৰ্থিকা আমি কিমান দূৰ চম্ভালিব পাৰোঁ বা ভক্তসকলক আমি কিমান দূৰ শুশ্ৰূষা কৰিব পাৰোঁ সেইখিনিৰ ওপৰত আমাৰ গোটেই মানুহখিনিয়ে ব্যস্ত হৈ থাকে গাঁৱৰ জীয়াৰী বোৱাৰী গোটেইখিনি এই ভক্তসকলক যাতে কোনো অসুবিধা নহয় মানে কোনো অশান্তি নাপায় সেই হিচাপে আমাৰ গাঁৱৰ মানুহখিনি গোটেইখিনি ইয়াই ইয়াতে লাগি থাকে তেনেদৰে চলি আহিছে তাৰপিছত ইয়াৰ পিছতে আছে আমাৰ ভোগগোচৰ গা হৈ গ'ল চাৰে বাৰটা দুবছৰ কৰা হৈ গ'ল তাৰপিছত ইয়াৰ পিছতে আমাৰ সন্ধিয়া সময়ত সাংস্কৃতিক অনুষ্ঠান আছে এতিয়া নাগাৰ নাম চলি আছে এনেদৰে এই আৰু নেক্সট দুদিনো তেনেকৈ পাৰ হ'ব আৰু এতিয়ালৈ আমিতো এতিয়া দেখিছে কালি আমাৰ প্ৰায় দহ হাজাৰৰ ওপৰৰ মানুহে আমাৰ ভাত খাইছে আমি মানে যদি আমি সেইটো ধৰা যায় তো চাগৈ বিছ পঁচিছ হাজাৰ মানুহ হ'ব কাল কালি ৰাতিপৰাৰ পৰাই আপোনাৰ বহুত ভিৰ হৈছে আজি ৰাতিপুৱাৰ পৰা এতিয়াও সেৱা কৰিবৰ কাৰণে বহুত লাইন হৈ আছে আৰু আমি চেষ্টা কৰিছোঁ আমাৰ এতিয়া গাঁৱৰ যিমান ল'ৰা জীয়াৰী বোৱাৰী আমাৰ ল'ৰা হওক বা আমাৰ অগ্ৰজ আমি অগ্ৰজবোৰৰ পৰা শিকি আহিছোঁ আমি কেনেকৈ আমি মেনেজ কৰিব পৰা আমি চেষ্টা কৰি আছোঁ আমি আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট দিছোঁ এতিয়া কথা ৰাইজে কিমানখিনিয়ে আদৰি লৈছে এইটো এটা বিচাৰ্য বিষয় কিন্তু আমি চেষ্টা কৰিছোঁ আৰু এইদৰেই চলি আছে আৰু এইদৰে চলি থাকিব আমাৰ পিছৰ জেনেৰেশ্যন শিকি আছে আপোনালোকে যদি আমাৰ এতিয়া ৰিচিপশ্যনত যায় দেখিব আমাৰ পাঁচ ছবছৰীয়া সাত বছৰীয়া দহ বছৰীয়া ল'ৰাবোৰে যাতে বিলাই আছে তেওঁলোকে আমাক দেখিবলৈ তেওঁলোকে শিকিছে আমি গোৰাহঁতৰ দেখি পেলাই আমি শিকিলোঁ তেওঁলোকে শিকি আছে আৰু এনেদৰে আমি আমাৰ পৰম্পৰাটো বজাই ৰাখিব লাগিব এইটো আমি সদায় চেষ্টা কৰোঁ আমি য'ত যিমানখিনি পাৰোঁ আমি মানে পৰম্পৰাটো আমি ইয়াতে বজাই ৰাখিব বিচাৰোঁ আমি বেলেগৰ দৰে আমি ইয়াতে লেতেৰা বিহুটো আমি নেখেলোঁ আমি সদায় শুকান ফাকুৱাটোত খেলোঁ আৰু আমি ইয়াতে কোনো বাহিৰৰ যিখিনি মানুহ ভক্ত আহিব আমি তেওঁলোকক আমি লেতেৰা নকৰোঁ অশান্তি নকৰোঁ তেওঁলোকক আমি চিনি যদি পাওঁ আমি কাৰোবাক অলপ দিছোঁ এইদৰেই চলি আছে এতিয়া নেগেৰা নাম চলি আছে ৰাতি সাংস্কৃতিক অনুষ্ঠান থাকিব অহাকালিলৈ ভাওনা থাকিব তিয়কৰ পৰা ভাওনা আহিব সেইদৰে চলি আছে আৰু পাঁচ নম্বৰ দিনাখন সোমবাৰে আমাক নগৰ পৰিভ্ৰমণ পৰিভ্ৰমণ হ'ব আমি ভগৱানক লৈ আমি গোটেই উত্তৰ গুৱাহাটী ঘূৰি ডিঙহত আমাৰ তাতে গৈ ৰখিব আকৌ আহিব এটা এটা হেঙাৰ হ'ব এইখিনি চাব লগা হয় গতিকে গোটেইখিনি আমাৰ ধৰ্মীয় পৰম্পৰা মতেই হয় যিহেতু পাঁচদিনীয়া এটা কাৰ্যসূচী হয় পাঁচদিনৰ দিনাখন নগৰ পৰিভ্ৰমণ কৰোৱা হয় গোসাঁইক লৈ ঘূৰা হয় কিন্তু তাত এটা নিয়ম থাকে সেই নিয়মটো যদি অলপ চমুকৈ কৈ দিয়ে সেয়া কিন্তু বহুতে নাজানে এই নিয়ম মানে জ্যেষ্ঠজনে ক'ব পাৰিব যে সকলোৱে যিখিনি মানুহ যায় সেইখিনি ধুতি পিন্ধি যায় বা তেওঁলোকে মানে সেইদিনাখন নিৰামিষ আহাৰ গ্ৰহণ কৰে তেনেকৈ যায় ইয়াৰ পৰা আমাৰ দিহিং সত্ৰ বুলি কয় তালৈ যায় তাৰ পৰা ঘূৰি আহে আৰু অলপ নিয়মটো শুনিম কাৰণ পাঁচদিনীয়া হয় বাৰু অনুষ্ঠানটো কিন্তু ঘূৰাই বুলিও কয় কিন্তু কিয় যায় দিহিং সত্ৰলৈ যায় বুলি হয়তো সকলোৱে জানে এই অনুষ্ঠানৰ মাজেৰে ক'ম পাঁচদিনীয়া অনুষ্ঠান কেৱল বৰ্ণাঢ্য অনুষ্ঠানেই নহয় বিভিন্ন ৰীতি নীতি পৰম্পৰা অনুযায়ী এই অনুষ্ঠান কৰা হয় যদিও আপোনালোকে মন কৰে হয়তো ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ৰাজ্যৰ বুলি ক'লে হয়তো ভুল হ'ব দেশৰ ভিন্ন প্ৰান্তৰ পৰা এই মন্দিৰত ভক্তৰ ভিৰ হয় কিন্তু কিয় পাঁচদিনৰ দিনাখন এই মন্দিৰৰ পৰা দিহিং সত্ৰলৈ গোঁসাই লৈ যোৱা হয় বা সাতদিনৰ দিনা দিহিং সত্ৰৰ পৰা কিয় এই স্থানলৈ অহা হয় চমুকৈ আমি কিছু কথা জনাৰ চেষ্টা কৰিম আপোনালোকক জনাই যোৱাৰ চেষ্টা কৰিম আমাৰ সাংস্কৃতিক শোভাযাত্ৰা হয় আমাৰ ডিংগত হৈছে আমাৰ গৰু গৃহ গৰুগৃহত যায় আমাৰ গোটেই প্ৰশুৰ লগত যিমানখিনি যায় গোটেইখিনি তাৰে জিৰাই অকণমান জলপান জলপানীৰ ব্যৱস্থা কৰে ভোগ চোকৰ ব্যৱস্থা কৰে তাৰপিছত ঘূৰি আহে সেই সাংস্কৃতিক শোভাযাত্ৰাৰ কিন্তু ঘনুষায যাত্ৰাৰ লগত জড়িত আছে আমাৰ যেতিয়া প্ৰভু ঘূৰি আহে কৃষ্ণক যেতিয়া ঘূৰি আহে আমাৰ হেৰিয়ে ৰুক্মিণীয়ে সোমাব নিদিয়ে হেঙাৰ ধৰে হেঙাৰ ধৰাৰ কাৰণটো এইটোৱে ৰুক্মিণীক এৰি থৈ পেলাই মানে ঘনিষ্ঠ যাত্ৰা কৰা বুলি কয় সেই পৰম্পৰাটো আমাৰ সেই তেতিয়াৰ পৰা চলি আছে এতিয়াও চলি আছে আমাৰ প্ৰতি বছৰে তেনেকুৱাই হয় এতিয়া আকৌ কৃষ্ণই লক্ষীক ঘোঁজ দিব লাগিব অৰ্থাৎ কিছুমান মুদ্ৰা দিয়ে তিনিশ চাৰিশ টকামান মুদ্ৰা দি পেলাই থালতে বাপুৰ দুটা বাপুই তৰ্ক বিতৰ্ক হয় মানে চলুকেদি কটা কুটা কৰে কটা কুটা কৰা যেতিয়া হয় তাৰপিছত দৰ্গাখন খুলি দিয়ে তাৰপিছত আকৌ কৃষ্ণ নিজৰ স্থানত আহি পেলাই দৌলত উঠে এই আৰু সাতদিনৰ দিনাখন আকৌ সত্ৰৰ পৰা এই মন্দিৰলৈও আহে অঁ সাতদিন সাত দিনৰ দিনাখন যিহেতু আমাৰ এই সত্ৰখন আমাৰ এই অনুষ্ঠান তেওঁলোকৰ লগত আমাৰ গুৰু গৃহ গুৰু গৃহে আমাৰ ঘৰত ইয়াতে জিৰণি লয় জিৰণি লোৱাৰ পিছত আমাৰ যিখিনি ভক্ত আছে সেইখিনিয়ে শুশ্ৰূষা কৰি তেওঁলোকক আকৌ সেই নিয়ম নীতিৰে সাতদিনত তেওঁলোকৰ সমাপ্ত হয় আমাৰ পাঁচ দিনত ঘনিষ্ঠ যাত্ৰাটো সমাপ্ত কৰে সেইকাৰণে ঘনিষ্ঠ যাত্ৰাৰ লগত অকণমান আহাৰ পিছৰখিনি মিল আছে বাকীখিনি আমাৰ হেৰি সাংস্কৃতিক নিশ্চয়কৈ এটা কথা যদি কওঁ যে এই যিটো কথা যে পাঁচদিনীয়াকৈ দৌলগোবিন্দত হোলী উদযাপন হয় সকলোৱে জানে কিন্তু পাঁচদিনীয়াকৈ হোলী উদযাপনৰ আঁৰৰ যি কাহিনী সেয়া এই অনুষ্ঠানৰ মাজেৰে আপোনালোকে হয়তো নিশ্চয়কৈ প্ৰথমবাৰৰ বাবে গম পাইছে